নমস্কার বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক লৈ যাবলৈ ওলাইছো শুৱালকুছিৰ দক্ষিণে বৈ যোৱা লুইতৰ পাৰলৈ। আৰু আপোনালোকে এই মনোমোহা দৃশ্যটো উপভোগ কৰি নিশ্চয় ভাল পাব। মই আপোনালোকক দেখুৱাই যাম লুইতৰ মনোমোহা প্ৰাকৃতিক পৰিৱেশসমূহ। আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে। পানী খাব লাগে আহিছে মাছ পাইছে নে আপোনালোকে? কি মজা!